Hello everyone. তো যেহেতু তোমালোকৰ CW ৰিজাল্ট দিলে এণ্ড CW ৰিজাল্ট দিয়াৰ পিছত তোমালোকে লাইক মোৰ কমেণ্ট ছেকশ্যনত বা মোৰ হোৱাটছআপ গ্ৰুপ অৰ মোৰ লাইক DMত তোমালোকে একদম মানে থুচি তোমালোকে লাইক মেছেজ দি আছা কমেণ্ট কৰি আছা যে লাইক দাদা আমুক ৰেংক পাইছোঁ আমুক মাৰ্ক পাইছোঁ এইটো কেটেগৰী মই কি কৰিম কি নকৰিম মই ক'ত চিট পাম ক'ত নেপাম তো চোৱা এইটো প্ৰিডিক্ট কৰিবলৈ অলপ টান হৈ যায় যিহেতু তোমালোকৰ লাইক এতিয়া 5% ৰিজাৰ্ভেশ্যনো আছে তোমালোকৰ যদি ক্লাছ 7 to 10 and 11-12 যদি তোমালোকে যদি গভৰ্ণমেণ্টৰ পইচা তো তাহাঁতৰ 5% আহি যায় ঠিক আছে আৰু বাকী কাষ্টখিনিতো আছেই তো যিয়ে নহওক মই তোমালোকৰ কাৰণে সেই ৰেংক ৱাইজ বা কি বুলি কয় তোমালোকৰ ৰেংক ৱাইজ অৰ তোমালোকৰ কাষ্ট ৱাইজ তোমালোকৰ লাইক এটা ভিডিঅ' বনাই থোৱা আছে আসাম ইঞ্জিনিয়াৰিং আসামৰ ভিতৰত যোনখিনি ইঞ্জিনিয়াৰিং কলেজ আছে সেইখিনিৰ ভিতৰত লাইক 6-7খন আছে 6-7খনৰ ওপৰতে মানে ডিটেইল ভিডিঅ' এটা অলৰেডি বনাই থোৱা আছে ঠিক আছে আৰু ইভেন মই তোমালোকৰ কাৰণে লাইক গুৱাহাটী ইউনিভাৰ্চিটি এণ্ড ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ কাৰণেও এটা লাইক ছেপাৰেটকৈ এটা ভিডিঅ' বনাই থোৱা আছে তাতো কাট অফ মাৰ্কছ আছে ঠিক আছে তোমালোকে ভিডিঅ'টো চেক কৰিলে ভালকৈ গম পাবা তাৰ পাছতো যদি তোমালোকৰ কিবা যদি প্ৰব্লেম হৈছে দেন তোমালোকে লাইক মোক DM কৰা বা কমেণ্ট কৰা মই ৰিপ্লাই অবভিয়াছলি দিম খালি এইকেইদিন অলপ প্ৰব্লেম হৈছিলে যাৰ কাৰণে বেয়া নাপাবা বাকী আৰু এটা খবৰ আছে যে লাইক মোৰ চেনেলটো লাইক ইমান হেভিও হোৱা নাই বাৰু বাট যিয়ে নহওক মই তোমালোকক শ্বেয়াৰ কৰিব বিচাৰিছোঁ যে 500ৰ ওচৰা-ওচৰি হ'বলৈ গৈছে তো চোৱা 500ৰ হ'লে মানে লাইক মনিটাইজেশ্যন ষ্টাৰ্ট হৈ যায় ঠিক আছে লাইক মানে তোমালোকৰ ভিউজো আহিব লাগিব তো ভিউজ তোমাৰ এতিয়া লাইক অলপ কমিয়ে হৈ আছে বাৰু যিয়ে নহওক তো মই বিচাৰিছোঁ আৰু লাইক তোমালোকে নতুন যদি কোনোবা আহিছা আৰু যদি মোৰ ভিডিঅ'জবোৰ চাই ভাল পাইছা বা ইনফৰ্মেশ্যনবোৰ লাইক যদি পাই মেলি কিবা কামত আহিছে তোমালোকৰ দেন প্লিজ গৈ পেলাই লাইক ছাবস্ক্ৰাইবটো কৰি দিবা ঠিক আছে তো সিমানেই তো এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ঠিক আছে তো চোৱা তো তোমালোকৰ যিহেতু এতিয়া CW ৰিজাল্টটো দি দিলে তো ইয়াৰ পিছতে ৰেংকটো আহি গ'ল ৰেংক কাৰ্ডখন আহি গ'ল তো ৰেংক কাৰ্ডখনৰ এতিয়া লাইক তোমালোকে ক'ত চিট পাবা সেইখিনিৰ ওপৰত নগৈ মই আজি এই ভিডিঅ'টোত অকল প্ৰচেছটো ক'ম তোমালোকৰ কাউন্সেলিং প্ৰচেছটো কেনেকৈ হ'ব ঠিক আছে চোৱা কাউন্সেলিঙৰ ফেজ দুটা থাকিব ঠিক আছে ফাৰ্ষ্টটো হৈ গ'ল তোমালোকৰ অনলাইন ছেকেণ্ডটো হ'ব অফলাইন মিনছ তোমালোকৰ অফলাইন কাউন্সেলিং সেইটো কাৰণে নাযাওঁ মেইন কথালৈ আহোঁ ফাৰ্ষ্টে চোৱা অনলাইন যিহেতু হ'ব অনলাইনটো কেনেকৈ হ'ব জানানে ফাৰ্ষ্টে তোমালোকৰ এতিয়া যিহেতু ৰেংক কাৰ্ডখন আহিলে তোমালোকৰ ৰিজাল্টটো দিলে এতিয়া এসপ্তাহমানৰ পাছত তোমালোকৰ আষ্ট্ৰুৰ ৱেবছাইটটোত লাইক নটিছ এখন দিবই যে সিহঁতৰ কাউন্সেলিং প্ৰচেছটো ষ্টাৰ্ট কৰিব তো সেইদিনাখনৰ পৰা তোমালোকে কি কৰিব লাগিব ৱেবছাইটটোত গৈ মেলি পেলাই তাত এখন ফৰ্ম থাকিব তোমালোকে তাত তোমালোকৰ যোনখিনি ইম্পৰ্টেণ্ট ডকুমেণ্টছ ঠিক আছে সেই ডকুমেণ্টছখিনি দিব লাগিব যেনে লাইক তোমালোকৰ PRC হৈ গ'ল সেইটো মষ্ট ইম্পৰ্টেণ্ট মই কৈ আছোঁ তোমালোকক সকলোকে কৈ আছোঁ ঠিক আছে সেইটো হৈ গ'ল তাৰপিছত তোমালোকৰ অৰিজিনেল যোনখিনি হায়াৰ ছেকেণ্ডেৰী মাৰ্কশ্বিট চাৰ্টিফিকেট এণ্ড এডমিট কাৰ্ড বা ৰেজিষ্ট্ৰেশ্যন কাৰ্ড সেইখিনি লাগিব তাৰপিছত বাৰ্থ চাৰ্টিফিকেট লাগিব যদি বাৰ্থ চাৰ্টিফিকেট নাই তো লাইক তোমালোকৰ কি বুলি কয় এখন কি বুলি কয় লাইক ৰেজিষ্ট্ৰেশ্যন কাৰ্ড বা তোমালোকৰ যোনখন এডমিট কাৰ্ড থাকে তাতে লাইক ডেট অফ বাৰ্থটো থাকিবই তো সেইটো জেগা তোমালোকে লাইক দিব পাৰা বাৰ্থ চাৰ্টিফিকেটৰ জেগাত ঠিক আছে বাকী PRC কথাটো ক'লে সেইটো ইম্পৰ্টেণ্ট দেন তোমালোকৰ কাষ্ট চাৰ্টিফিকেট যদি কাষ্ট আছে তোমালোক যদি OBC NCL হোৱা NCL চাৰ্টিফিকেট লাগিব তোমালোক যদি টি গাৰ্ডেনৰ বিলং কৰা সেইটো TG চামথিং কিবা এটা আছে দেন SC ST সিহঁতৰ চাৰ্টিফিকেট লাগিব ঠিক তেনেকৈ জেনেৰেল যদি হোৱা তো তোমালোকৰ যদি ইকনমিকেল প্ৰব্লেম আছে দেন EWSখন উলিয়াব লাগিব সেইখন তোমালোকে তাত ছাবমিট কৰিব পাৰা ঠিক আছে এটা মেইন ইম্পৰ্টেণ্ট কথা তোমালোকে যদি লাইক ডকুমেণ্টছ লাইক তোমালোকৰ কিবা চাৰ্টিফিকেট EWSয়ে হওক বা লাইক তোমাৰ টি গাৰ্ডেনৰ হওক বা NCLয়ে হওক বা PRC ধৰি লোৱা যদি তোমালোকৰ এতিয়ালৈকে এপ্লাই কৰিছাহে আৰু যদি সেইখন অৰিজিনেলখন এতিয়ালৈকে ইতিমধ্যে তোমালোকৰ হাতত নাই তেন্তে তোমালোকে কাম এটা কৰিব পাৰা কাউন্সেলিঙৰ ফাৰ্ষ্ট ফেজটোত মানে অনলাইন কাউন্সেলিং যেতিয়া হ'ব তাত তোমালোকৰতো বিচাৰিব তাত এটা অপশ্যন থাকে একনলেজমেণ্ট বুলি ঠিক আছে একনলেজমেণ্ট 1 2 এনে চামথিং কিবা থাকিব তাত লাইক লিখা থাকিব যে এইটো লিখা থাকিব যে মই এপ্লাই কৰিছোঁ তো কেইদিনমানৰ পিছত সেইখন অৰিজিনেলখন আহিব আৰু যেতিয়া ফিজিকেল কাউন্সেলিং হ'ব মানে ফেজ 2 কাউন্সেলিঙত যেতিয়া মই কলেজ ভেৰিফিকেশ্যনত যাম ডকুমেণ্টছ ভেৰিফিকেশ্যন একচুৱেলি তো তাত মই অৰিজিনেলখন দেখাম আৰু যদি তাত যদি লাইক মই ছিটটো পোৱাৰ পিছত মই যদি সেই কোটাটোত বা সেই কাষ্টৰ ওপৰত যদি মই ছিটটো পাওঁ আৰু যদি পাছত যদি মই যদি সেই ডকুমেণ্টছখন ছাবমিট কৰিব নোৱাৰোঁ অথৰিটিক তেন্তে সেই ছিটটো মোৰ কেঞ্চেল হৈ যাব সেইটোৱে তুমি একনলেজমেণ্টখনত লিখা থাকিব ঠিক আছে তো সেইটো তোমালোকে ফিল আপ কৰি মেলি দি দিবা তেতিয়া তোমালোকৰ কি হ'ব প্ৰচেছটো ষ্টাৰ্ট হৈ যাব ঠিক আছে তো সেইটো হৈ যোৱাৰ পাছত তোমালোকে সেইখিনি দিলা প্ৰিফাৰেঞ্চখিনি দিলা এতিয়া প্ৰিফাৰেঞ্চৰ ডকুমেণ্টছৰ কথাটো মই তোমাক বুজাই দিলোঁ একনলেজমেণ্টৰ কথাটো কৈ দিলোঁ নেক্সট কি হ'ব জানানে কলেজ কি দিবা এতিয়া চোৱা তোমালোকৰ যদি লাইক একদম টু বি অনেষ্ট কৈছোঁ হা তোমালোকৰ যদি লাইক 1 to 1500 লাইক ৰেংক যদি আছে ভিতৰত আণ্ডাৰ 1500ৰ ভিতৰত যদি তোমালোকৰ ৰেংক আছে CEE তেন্তেহে তোমালোকে AEC JEC এণ্ড GISTত কম্পিউটাৰ চাইন্স ইঞ্জিনিয়াৰিং এণ্ড ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যনত দিব পাৰা প্ৰিফাৰেঞ্চ যদিহে নাই তেন্তে নিদিবা
কাৰণ কেছটো কি তোমালোকে দিব পৰা তোমালোকৰ মৰ্জি মইতো ফ'ৰ্চফুলি কাৰোবাক কৰিব নোৱাৰোঁ বাট মই ছাজেষ্ট কৰিব পাৰোঁ মোৰ নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা বা মোৰ দাদাসকলৰ বা বাসকলৰ লাইক সিহঁতৰ পৰাও মই ইনফৰমেশ্যনটো লাইক উলিয়াইছোঁ মানে কেছটো কি হয় তোমালোকে যেতিয়া প্ৰিফাৰেঞ্চটো দিবা ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ তোমালোকে যেনিবা এ চিত দিলা কম্পিউটাৰতে দি দিলা যেনিবা বা তোমালোকৰ ৰেংক যেনিবা একদম বহুত কম 3000 4000 মান আছে বা 2000 ধৰি লোৱা তো ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ ফাৰ্ষ্ট কাউন্সেলিং যেতিয়া হ'ব কাউন্সেলিঙৰ প্ৰচেছটো কেনেকৈ হয় জানানে তোমালোকে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ ছেকেণ্ড প্ৰিফাৰেঞ্চ থাৰ্ড প্ৰিফাৰেঞ্চ যেনেকৈ দিয়া তো ফাৰ্ষ্ট কাউন্সেলিঙত তোমাক কলেজখনে চাব লাইক ই ফাৰ্ষ্ট কোনখন দিছে তো সেই কলেজখন আহিব ফাৰ্ষ্টত যদি তুমি এ চি দিয়া আৰু তুমি যদি কি বুলি কয় কম্পিউটাৰ ইঞ্জিনিয়াৰিং চি এ চি দি দিয়া তো তুমিতো সেই মাৰ্কছটোত তুমি চিটটো নোপোৱাবাই তো ফাৰ্ষ্ট কাউন্সেলিঙত মানে তোমালোকৰ চিটটো নাহিবই মানে তুমি ফাৰ্ষ্ট ৰাউণ্ডত তুমি এনেই মিছামিছিকৈ সেইটো সময় যাবগৈ নেক্সট ৰাউণ্ডলৈ আকৌ ৰখিব লাগিব মানে ছেকেণ্ড কাউন্সেলিঙে ৰখিব লাগিব তো সেইকাৰণে কৈছোঁ তোমালোকে ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যন এণ্ড কম্পিউটাৰ চাইন্স ইঞ্জিনিয়াৰিং নিদিবাই পৰাপক্ষত তাৰ বাহিৰে তোমালোকৰ যদি পঢ়িবলৈ মন আছে কম্পিউটাৰ চাইন্স ইঞ্জিনিয়াৰিং হওক বা ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যন BVC আছে বা BBC আছে বা এনেকুৱা যোনবোৰ মানে ইলেক্ট্ৰনিক্স আছে বা কম্পিউটাৰ আছে তোমালোকে চেক কৰি ল'বা সেইবোৰত তোমালোকে প্ৰিফাৰেঞ্চ দি দিবা ঠিক আছে সেইটো তুমি কনফাৰ্ম পাই যাবা মানে লাইক যদি কওঁ মানে কনফাৰ্ম বুলি নকওঁ বাট পোৱাৰ চান্সটো থাকিব মানে কিন্তু এ চি তোমালোকে বা জিষ্টত নাপাবা সেইকেইটা ব্ৰাঞ্চত তাৰ বাহিৰে তোমালোকে লাইক তোমালোকৰ যদি 1ৰ পৰা 1500 ৰেংকৰ ভিতৰত যদি তোমালোকৰ নাই তোমালোকে মায়ুস নহবা ঠিক আছে তোমালোকে এ চিত পঢ়িবলৈ মন আছে জে চিত পঢ়িবলৈ মন আছে বা জিষ্ট পঢ়িবলৈ মন আছে তেন্তে তোমালোকে কাম এটা কৰিব পাৰা তোমালোকে বেলেগ ব্ৰাঞ্চকেইটা দি দিব পাৰা সেইকেইটা তোমালোকে পাই যাবা কম তাত তোমালোকৰ চিভিল আছে ইলেক্ট্ৰিকেল আছে তাৰপিছত তোমালোকৰ কেমিকেলো থাকে তেনেকৈ মানে আৰু যি ব্ৰাঞ্চ আছে তোমালোকে চেক কৰি ল'বা ঠিক আছে সেইকেইটা দিব পাৰা তো এতিয়া প্ৰিফাৰেঞ্চৰ কথাটো তো প্ৰিফাৰেঞ্চৰ তেনেকুৱাই হ'ব মানে বস্তুটো লাইক মানে তোমালোকে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ কি দিবা সেইটোৰ ওপৰত মানে বেছ কৰিব ফাৰ্ষ্ট ৰাউণ্ডত তোমালোকৰ চিটটো পাবা নোপোৱা আজি ফাৰ্ষ্ট প্ৰিফাৰেঞ্চত তোমালোকে এ চিত দিলা তোমাৰ ৰেংক সিমান নাই ছেকেণ্ড প্ৰিফাৰেঞ্চত তোমালোকে দিবা মানে চোৱা একদম ট্ৰিক্স এটা দেখাইছোঁ তোমাৰ লাইক মানে মন আছে একদম মানে তোমালোকে বোলে চিভিল পঢ়িবলৈ মন আছে যিকোনো কলেজ লাগে তোমালোকে চিট পাই যাবা কিন্তু চিভিলতে মন তোমাৰ কলেজ মেটাৰ নকৰে তোমাৰ কাৰণে তো তোমালোকে কি কৰিব পাৰা জানানে তোমালোকে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিবা যায় ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ যেনিবা তোমালোকে লাইক এ চি ধৰি লোৱা দেই এ চি তোমালোকে চিভিল দিলা দেন নেক্সটত তুমি বেলেগ এখন কলেজত সেই চিভিলতে দিবা বুজিছা নাই দেন থাৰ্ড প্ৰিফাৰেঞ্চটো তুমি সেইখন কলেজৰ মানে বেলেগখন কলেজত আকৌ চিভিলতে দিবা মানে তেতিয়া কি হ'ব তোমালোকৰ চিভিলৰ পৰা চান্সটো আহিব যদি তোমালোকক মেটাৰ কৰে ব্ৰাঞ্চটো বা তোমালোকৰ যদি মেটাৰ অকল ব্ৰাঞ্চটো কৰে কলেজ মেটাৰ নকৰে তেন্তে তোমালোকে সেই ট্ৰিক্সটো এপ্লাই কৰিব পাৰা ঠিক আছে তেন্তে তোমালোকে আৰু ছেকেণ্ডত আৰু এটা অপশ্যন ৰাখিব পাৰা বা বেলেগ কিবা যদি ব্ৰাঞ্চ যদি বিচাৰা চিভিল যদি তোমালোকে নোপোৱা বাই চান্স যদি নোপোৱা তেন্তে তোমালোকে ইলেক্ট্ৰিকেল দি দিব পাৰা তো ইলেক্ট্ৰিকেলো তুমি এ চি দিলা মানে ফ'ৰ্থ প্ৰিফাৰেঞ্চত তুমি এ চি দিলা তাত তুমি ইলেক্ট্ৰিকেল দি দিলা দেন তুমি আকৌ তলত আকৌ ফিফ্থ প্ৰিফাৰেঞ্চত তুমি আকৌ লাইক জে চি বা তেনেকৈ দি যাব পাৰা ঠিক আছে তো তেনেকৈ হ'ব বস্তুটো বাকী তেনেকৈ হ'ব প্ৰচেছটো ঠিক আছে তাৰপিছত তোমালোকৰ যেতিয়া প্ৰিফাৰেঞ্চখিনি দি দিবা এই প্ৰিফাৰেঞ্চৰ লাইক এই ফাৰ্ষ্ট কাউন্সেলিং এইটো অনলাইন কাউন্সেলিং বুলি কয় এইখিনি তুমি দি দিলা দি দিয়াৰ পাছত ন'টিচ দিব বাৰু ইমান ডিটেইলছত ক'ব নোৱাৰি লাইক ডেটটো কেনেকুৱা হ'ব পাৰে ঠিক আছে সেইটো তোমালোকে গম পাবা আষ্ট্ৰৰ অফিচিয়েল ৱেবছাইটত দেন তোমালোকৰ সেইটো হৈ যোৱাৰ পাছত তোমালোকৰ এলটমেণ্ট লেটাৰ আহিব তোমাক কলেজখনে মানে ফাৰ্ষ্ট কাউন্সেলিঙৰ ৰাউণ্ডটো তোমাক কলেজখনে লাইক একচেপ্ট কৰিছে নেকি তোমাক এলটমেণ্ট লেটাৰখন পঠিয়াব থ্ৰু আষ্ট্ৰৰ সেই ৱেবছাইটটোত তোমালোকে চেক কৰিলে গম পাবা তোমালোকৰ লাইক কি বুলি কয় এইটো যোনটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ এণ্ড পাছৱৰ্ড থাকে সেইটো লাইক লগ ইন কৰি ল'বা ঠিক আছে পৰ্টেলটো অন কৰাৰ লগে লগে তোমালোকৰ লাইক পেজখন অন হ'ব তাত তোমালোকৰ দেখা থাকিবই যদি তোমালোকৰ লাইক যদি এলটমেণ্ট লেটাৰখন পাই যোৱা ফাৰ্ষ্ট ৰাউণ্ডত তেন্তে সেই এলটমেণ্ট লেটাৰখন উলিয়াব লাগিব উলিয়াই মেলি তাত তোমালোকে ছিগনেচাৰে কৰিব লাগিব ছিগনেচাৰটো কৰি মেলি পেলাই সেই এলটমেণ্ট লেটাৰখন সেই ৱেবছাইটটোতে আকৌ ৰিআপলোড কৰিব লাগিব তাত অপশ্যন থাকিব ঠিক আছে সেইটো কৰাৰ পাছত সেই যোনখন তোমালোকে চহী মাৰিলা প্ৰিণ্টাৰ উলিয়াই আমি চহী মাৰিলা যে সেইখন আৰু তোমাৰ অৰিজিনেল যোনখিনি ডকুমেণ্টছ আছে আকৌ এবাৰ কৈ দিছোঁ PRC কাষ্ট চাৰ্টিফিকেট দেন তোমাৰ অৰিজিনেল যোনখিনি চাৰ্টিফিকেট আছে মাৰ্কশ্বিট হৈ গ'ল তাৰপিছত তোমালোকৰ লাইক আৰু কি থাকে বাৰ্থ চাৰ্টিফিকেট তেনেকৈ যোনখিনি অৰিজিনেল ডকুমেণ্টছ সেইখিনি লাগিব সেইখিনি লৈ মেলি পেলাই তোমালোকে সেই কলেজখনত যাব লাগিব কি বুলি কয় ফিজিকেল মানে কাউন্সেলিং ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে তোমালোকে যাব লাগিব তো তাত যোৱাৰ পাছত তোমালোকে সেইখিনি চেক কৰিব এটা জাষ্ট এটা লাইক নিয়ম আৰু লাইক এটা প্ৰচিডিউৰ এটা লাইক মানে চাব আৰু অৰিজিনেল হয় নহয় বা আছে নাই সেইটো চোৱাৰ পাছত তাহাঁতে লাইক তাতে সিহঁতি লাইক তোমাৰ এইটো গ্ৰীণ চিকেল হৈ যাব এণ্ড তোমালোকে এই লাইক য'তে নোপোৱা আৰু লাইক পাই যাবা নিজৰ মন পচন্দৰ লাইক ব্ৰাঞ্চেই হওক বা কলেজেই হওক পাই যাবা তো তেনেকৈ আৰু বাকী আৰু ক'বলগীয়া একো নাই
আৰু যদি লাইক এই ভিডিঅ'টো যদি ইনফৰমেশ্যনটো পাই মেলি লাইক তোমালোকৰ অলপ কিবা লাভ হৈছে তেনে তোমালোকে প্লিজ গৈ মেলি পেলাই ছাবস্ক্ৰাইব কৰি দিবা আৰু তোমালোকৰ যিমান লগৰ ছোৱালী লগৰ ল'ৰা বা কিবা গ্ৰুপ আছে বা হোৱাটছএপৰ ষ্টেটাছেই হওক বা য'তেই নহওক তোমালোকে লাইক এই ভিডিঅ'ৰ লিংকটো শ্বেয়াৰ কৰি দিবা যিমানেই পাৰে যাতে এই বস্তুটো ইনফৰমেশ্যনটো পায় অবভিয়াছ কথা মোৰ নিচিনাকৈ বেলেগেও এই ইনফৰমেশ্যনটো দিছে বাট যিয়ে নহওক যদিহে নাই পোৱা তোমালোকে শ্বেয়াৰ কৰি দিব পৰা তো শ্বেয়াৰ কৰি দিলে বা ছাবস্ক্ৰাইব কৰি দিলে তোমালোকৰ একো নাযায় বাট মোৰ বহুত লাভ হৈ যাব তো সেয়াই বাকী আৰু কি ক'ম বাকী অল দ্য বেষ্ট তোমালোকৰ ৰেংকটো আহি গ'ল বহুতৰ ভাল হৈছে বহুতৰ অলপ বেয়া হৈছে বাট ছিটটো পাবাই টেনশ্যন নল'বা ছিটটো লাইক মই মোৰ নিজৰ ফালৰ পৰা 100% ক'ব বাবে ছিট পাই যাবা সেইটো হৈ গ'ল 5000 ৰেংক আণ্ডাৰ 5000 ৰেংকৰ ভিতৰত যদি তোমালোকৰ ৰেংক আহিছে তেন্তে তোমালোকে ছিট পাবাই ক'ৰবাত নহ'লে ক'ৰবাত পাবাই আৰু এটা কথা তোমালোকে লাইক ফাৰ্ষ্ট কাউন্সেলিঙত তোমালোকে লাইক প্ৰিফাৰেঞ্চখিনি দি দিলা দেন ফাৰ্ষ্ট কাউন্সেলিঙত ছিট নাপালা ছেকেণ্ড কাউন্সেলিঙত ছিট নাপালা থাৰ্ড কাউন্সেলিঙত ছিট নাপালা পৰ্টেলটো চোৱা বন্ধ কৰি নিদিবা তোমালোকে পাবা পাৰা লাইক মানে লাষ্টৰ ৰাউণ্ডলৈকে চাই থাকিলে তোমালোকে একো নাযায় ন তো তেনেকুৱা কথা তোমাৰ ঠিক আছে বাকী সিমানেই লাইক বাই বাই টাটা এণ্ড গুড নাইট ৰাতি হ'ল মানে সেইকাৰণে গুড নাইট কৈছোঁ বাই বাই